মই দৰমহা বৃদ্ধি কৰাৰ কথা কোৱা নাই মই কৈছো তেওঁলোকৰ সমস্যাসমূহ চালিজাৰি চাবলৈ এখন কেবিনেট কমিটি কৰা হ'ব ইতিমধ্যে কেবিনেট কমিটিখনৰ নটিফিকেশন ইস্যু কৰা হৈছে মোৰ সিএম অফিচৰ টুইটত আপোনালোকে কেবিনেট কমিটিৰ নটিফিকেশনখন পাব সেই কেবিনেট কমিটিয়ে আশা কৰ্মী অংগনবাদী কৰ্মী মধ্যাহ্ন ভোজনৰ কৰ্মী সকলোকে সাক্ষাৎ কৰিব তেওঁলোকৰ দৰমহা বৃদ্ধিৰ লগতে আৰু বহুতো সমস্যা আছে সমস্যাবিলাকৰ ওপৰত আলোচনা কৰিব কৰি তেওঁলোকে কেবিনেটত প্ৰতিবেদন দিব মই দৰমহা বৃদ্ধি কৰাৰ কথা কোৱা নাই মই কৈছো তেওঁলোকৰ সমস্যাসমূহ চালিজাৰি চাবলৈ এখন কেবিনেট কমিটি কৰা হ'ব ইতিমধ্যে কেবিনেট কমিটিখনৰ নটিফিকেশন ইস্যু কৰা হৈছে মোৰ সিএম অফিচৰ টুইটত আপোনালোকে কেবিনেট কমিটিৰ নটিফিকেশনখন পাব সেই কেবিনেট কমিটিয়ে আশা কৰ্মী অংগনবাদী কৰ্মী মধ্যাহ্ন ভোজনৰ কৰ্মী সকলোকে সাক্ষাৎ কৰিব তেওঁলোকৰ দৰমহা বৃদ্ধিৰ লগতে আৰু বহুতো সমস্যা আছে সমস্যাবিলাকৰ ওপৰত আলোচনা কৰিব কৰি তেওঁলোকে কেবিনেটত প্ৰতিবেদন দিব